Hello my dear students, আজি class 8 mathematics or exercise 7.2 question number 2. Question number 2 কৈছে সংখ্যাবিলাকৰ ঘনমূল নিৰ্ণয় কৰা। ইয়াত মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে কৰিবলৈ দিছে। আমি মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে ঘনমূল নিৰ্ণয় কৰিবলৈ শিকিম, কিন্তু আজি এটা ম্যাজিক্যাল মেথড তোমালোকক দেখাবলৈ চেষ্টা কৰিম, যি মেথডৰ জৰিয়তে 2 সেকেন্ডৰ ভিতৰত তুমি যিকোনো ডাঙৰ সংখ্যাৰ ঘনমূল নিৰ্ণয় কৰিবলৈ সক্ষম হ'বা। তোমালোকে এটা দেখা পাইছা ঘনসংখ্যা আৰু ঘনমূল। তো ঘনসংখ্যাৰ এক স্থানত যদি 1 থাকে ঘনমূলৰ এক স্থানত 1 থাকিব, ঘনসংখ্যাৰ এক স্থানত 2 থাকিলে ঘনমূলৰ এক স্থানত 8 থাকিব, ঘনসংখ্যাৰ এক স্থানত 3 থাকিলে ঘনমূলৰ এক স্থানত 7 থাকিব, 4 থাকিলে 4 থাকিব, 5 থাকিলে 5 থাকিব, 6 থাকিলে 6 থাকিব, 9 থাকিলে 9 থাকিব, 0 থাকিলে 0 থাকিব। একমাত্ৰ 2 3 8 7 এই দুটাৰ মাজতহে চেঞ্জ হৈ থাকে। 8 থাকিলে 2 থাকিব, 2 থাকিলে 8 থাকিব, 7 থাকিলে 3 থাকিব, 3 থাকিলে 7 থাকিব, আৰু এই বাকি কেইটাতে একেই থাকে। গতিকে মনৰ ছাত্ৰ-ছাত্ৰীসকল এইখিনি কথা মনত ৰাখিব পাৰিলে তুমি যিকোনো ডাঙৰ সংখ্যাৰ ঘনমূল 2 সেকেন্ডত উলিয়াই দিবা। কেনেকৈ দিবা তোমালোকে চোৱা। এতিয়া মই বুজোৱাৰ কাৰণে অলপ সময় বেছি লাগিব, কিন্তু বুজি উঠাৰ লগে লগে তোমালোকে ভাবিবা যে এইটো এটা ম্যাজিক। ম্যাথছ ইজ এ ম্যাজিক। তোমালোকে চোৱা, এইবাৰ মই প্ৰথম প্ৰশ্নটো লৈছো। ইয়াতে 5টা কোৱেশ্চন মই সিলেক্ট কৰি লৈছো। প্ৰথম প্ৰশ্নটো কি 35,937। তো ফাৰ্স্ট কোৱেশ্চন নম্বৰ 1 সলিউশন। তোমালোকে চোৱা যে ইমানৰ ঘনমূল 35,937 ঘন মূল সমান সমান কেনেকৈ আমি উলিয়াম। প্ৰথমতে আমি কি কৰিম, এই যে তিনিটা প্ৰথম সোঁফালৰ পৰা তিনিটা অংক আমি সিলেক্ট কৰি ল'ম। সোঁফালৰ পৰা সংখ্যাটোৰ সোঁফালৰ পৰা প্ৰথম তিনিটা অংক আমি সিলেক্ট কৰি ল'ম। এই প্ৰথম তিনিটা অংক যিয়ে নহওক কিয় ইয়াৰ একক স্থানত যি অংকটো থাকিব সেইটো আমি চাম। একক স্থানত কি আছে, এইটো এটা ঘন সংখ্যা, গতিকে একৰ স্থানত যদি 7 থাকে, ঘন সংখ্যাৰ একক স্থানত 7 থাকিলে ঘনমূলৰ একক স্থানত কিন্তু 3 থাকিব। তোমালোকে মনোযোগ দিবা, 3টো তুমি লিখি লোৱা। ঠিক আছে, এইবাৰ এই 3টো লিখি লোৱাৰ লগে লগে এইখিনি তোমাৰ কেনসেল হৈ গ'ল। এতিয়া কি থাকিলে 35। এই 35ৰ ওচৰা ওচৰি সৰু পূৰ্ণ ঘন সংখ্যাটা উলিয়াব লাগিব আমাৰ। 35ৰ ওচৰা ওচৰি সৰু পূৰ্ণ ঘন সংখ্যাটো কি 27, আৰু এই 27ৰ ঘনমূল কিমান 3। ইয়াতে লিখি দিবা 3। তো এইটো আমাৰ হৈ গ'ল। তো 35,937ৰ ঘনমূল হৈছে 33। তোমালোকে ক্যালকুলেশন কৰি চাব পাৰা ক্যালকুলেটৰত 33 * 33 * 33 কৰি চোৱা, এইটো আহিব। এইটো আমাৰ হৈ গ'ল, নোট ডাউন কৰি লোৱা। ইয়াৰ পিছত আমি 2 নম্বৰটো আলোচনা কৰিম। চোৱা, এইবাৰ 2 নম্বৰত কি কৈছে, 2 নম্বৰ এইটো আমাৰ হৈ গ'ল। 2 নম্বৰত কৈছে যে 10648 ইমানৰ ঘনমূল সমান সমান কি। আমি এই প্ৰথম তিনিটা সোঁফালৰ পৰা এই অংক তিনিটা সিলেক্ট কৰি ল'ম। ইয়াৰ একক স্থানত কি আছে 8 আছে। তো ঘন সংখ্যাৰ একক স্থানত 8 থাকিলে ঘনমূলত কিন্তু 2 থাকিব। ইয়াত যদিও মই দেখাইছো এই কার চিহ্নটো মানে কি এইটো থাকিলে 2 থাকিব, 2 থাকিলে 8 থাকিব, ভাইস ভার্সা। তো 8 থাকছে ইয়াতে, গতিকে কি হ'ব, ইয়াতে হৈ যাব আমাৰ 2 লিখি লোৱাৰ লগে লগে এইখিনি আমাৰ শেষ। এইবাৰ থাকিলে 10। এই 10ৰ ওচৰা ওচৰি সৰু পূৰ্ণঘন সংখ্যাটো কি 8। 8ৰ ঘনমূল কিমান 2। এইটো আমাৰ হৈ গ'ল। এতিয়া তোমালোকে এই 22 পূৰণ 22 পূৰণ 22, 22ক 3বাৰ পূৰণ কৰি ক্যালকুলেটৰত চোৱা, এই আনসাৰটো তুমি পাবা। তো 10,648ৰ ঘনমূল হৈছে 22। মনৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে নিশ্চয় এইটো বুজি পাই আছা, ইন্টারেস্ট লাগি আছে। এতিয়া 3 নম্বৰটো চোৱা। নম্বৰ 3 হৈছে 21952 ইমানৰ ঘনমূল সমান সমান কি হ'ব। সিমিলারলি আমি এই প্রথম 3টা সংখ্যা লম, প্রথম 3টা অঙ্ক আমি সিলেক্ট কৰিলাম। কি ইয়াত আছে 2, ঘন সংখ্যাৰ এক স্থানত 2 থাকিলে ঘনমূল এক স্থানত 8 থাকিব। ইয়াত তুমি 8 লিখিলা, 8 লিখাৰ লগে লগে এইটো কেনসেলড, এইটো কাম নাই আৰু। ইয়াত 21ৰ ওচৰা ওচৰি সৰু পূৰ্ণ ঘন সংখ্যাটো কি 21ৰ ওচৰা ওচৰি সৰু পূৰ্ণ ঘন সংখ্যা 3 হৈ যাব কিমান 27, 2 হ'ব 8, এইটো 8 হ'ব। গতিকে 8ৰ ঘনমূল কিমান 2। এইটো মোৰ হৈ গ'ল। তো 28 * 28 * 28 কৰিছা, এইটো আহি যাব। তো মনৰ ছাত্ৰ-ছাত্ৰীসকল ভিডিওটো ভাল পালে লাইক আৰু শেয়াৰ নিশ্চয় কৰিবা। এইবাৰ চোৱা 4 নম্বৰ প্ৰশ্নটো। 4 নম্বৰ প্ৰশ্নত কি কৈছে 6859 ইমানৰ ঘনমূল সমান সমান। আমি প্ৰথম 3টা অংক লৈ ল'ম। ইয়াত 9 আছে, তো 9 থাকিলে 9 হয়। তোমালোকে চোৱা ইয়াত দিয়া আছে 9 থাকিলে 9 হ'ব, ঘনমূলৰ একক স্থানত 9 থাকিব। এইবাৰ 6 আছে, এই 6ৰ ওচৰা ওচৰি পূৰ্ণ ঘন সংখ্যাটো কি সৰু 1, আৰু 1ৰ ঘনমূল 1 হ'ব, গতিকে 19। এই সংখ্যাটোৰ
এই সংখ্যাটোৰ তাৰ মানে 6859 সংখ্যাটোৰ ঘনমূল হৈছে 19 তো তোমালোকে লিখি লোৱা এতিয়া তোমালোকে 5 নম্বৰটো চোৱা নম্বৰ 5 নম্বৰ 5ত কি কৈছে 4096 ইমানৰ ঘনমূল সমান সমান এই যে প্ৰথম তিনিটা অংকৰে যেটো সংখ্যা গঠন দিম ইয়াতে কি 6 থাকিলে কি 6 থাকিলে 6 হ'ব ইয়াত 6 হ'ব এতিয়া এইটো বাদ দি প্লাই আমাৰ কি থাকিলে 4 থাকিলে 4ৰ ওচৰা ওচৰি সৰু পূৰ্ণঘন সংখ্যাটো কি 1 1ৰ ঘনমূল 1 গতিকে এটো হ'ব 16 তাৰ মানে 4096 সংখ্যাটোৰ ঘনমূল হল 16 তোমাৰ মোৰ ছাত্ৰ ছাত্ৰীসকল ভিডিওটো নিশ্চয় ভাল পাইছা ভাল পালে লাইক আৰু শেয়াৰ নিশ্চয় কৰিবা ধন্যবাদ